কবি দেৱকান্ত বৰুৱাৰ এটি অজেয় কবিতা। সাগৰ দেখিছা, সাগৰ দেখিছা, দেখা নাই কেতিয়াও, ময়ো দেখা নাই। শুনিছোঁ তথাপি নীলিম সলিল ৰাখি বাধাই নিৰ্নিমালা আছে দূৰ দিগন্ত বিয়পি। মোৰ ই অন্তৰ এখনে সাগৰৰ দৰে নীলা বেদনাৰে দেখা নাই তুমি। উঠিছে মৰিছে যত বাসনাৰ লক্ষ্য ধৰি তোমাৰ এই স্মৃতি সীমাচোন। শুনা নাই মোৰ সাগৰত তুমি, শুনা নাই ধুমুহাৰ উতলা সংগীত, বুজা নাই অনুভৱ কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত। দেখিছাতো ৰামধেনু বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ, প্ৰেমৰ পোহৰ দীপ্তমৰ হিয়া আকাশত দেখিছানে ৰঙৰ ওচৰত। মাজ নিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া বগা মাত, ভাবিছানে এটিবাৰো পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সংবাদ। মই জানো তুমি কিটো জানা, হেৰা মোৰ জ্ঞাহীন প্ৰিয়া, তুমি জানা মাথো তুমি তুমি মন মন, তুমিতো নাজানা হাই কিয় বাৰু আমি গাথো জয় পৰা মালতীৰ জয়ৰ গৌৰৱমালা। মিলনৰ কাৰেং সোণালী সাজু কিয় পৃথিৱীৰ বুকৰ বোকাৰে আমি, হৃদয়ৰ ৰঙা তেজ ঢালি প্ৰতিমাৰ পখালো চৰণ কিয়, তুমি নুবুজিবা সখী। কিনো বেদনাত ষষ্ঠীত প্ৰতিষ্ঠা কৰা দেৱীক বিষৰ জোৱানী বিজয়াৰ বিফল সিদ্ধান্ত। সন্ধিয়া আহিছে নামি থক হেৰা নেলাগি জ্বলাব চাগে, দুটি নয়নৰ সহজ প্ৰভাৰে আজি নাখিবা তিনিৰ তুমি অন্ধকাৰ মোৰ জগতৰ।